ডেনা ঘণ্টাত এশৰ পৰা এশ বিশ কিলোমিটাৰ গতিবেগত এতিয়া তাণ্ডৱ চলাই আছে। ধ্বংসলীলা সংহাৰী ৰূপ ধাৰণ কৰা ডেনাই চলাইছে এতিয়া চৌদিশে সংহাৰ আৰু ধ্বংসলীলা। আমি দেখুৱাইছোঁ দৃশ্য, এনেদৰে ডেনাৰ সংহাৰলীলা চলিছে। বাট পথ সকলো গছ গছনিৰে উভালি একাকাৰ হৈ পৰা পৰিলক্ষিত হৈছে। ঘৰ দুৱাৰ ভাঙি চুৰমাৰ হৈছে আৰু তেনে সময়তে আমাৰ সাংবাদিকে কেমেৰাত বন্দী কৰিছে ডেনাৰ এই লাইভ ভিজুৱেলছ। ডেনাৰ এই ভয়ংকৰ লাইভ ভিজুৱেলছ আমাৰ সাংবাদিকে সংগ্ৰহ কৰিছে, আমি দেখুৱাইছোঁ আপোনালোকক। আমি পুনৰ আগবঢ়াম সেই দৃশ্য, ডেনাৰ সংহাৰ কেনেদৰে আমাৰ সাংবাদিকে এই ভয়ানক এটা পৰিস্থিতিৰ মাজত এই ভিজুৱেল সংগ্ৰহ কৰিছে, এয়া চাওক। আমি দেখুৱাইছোঁ দৃশ্য, বাট পথ সকলো ধুমুহা বৰষুণেৰে একাকাৰ হৈ পৰা পৰিলক্ষিত হৈছে। এশ বিশ কিলোমিটাৰ গতিবেগত প্ৰচণ্ড খুন্দা মাৰিছে ডেনাই। পশ্চিমবংগ আৰু উৰিষ্যাৰ জনজীৱন সম্পূৰ্ণৰূপে বিধ্বস্ত কৰিছে। যান বাহনৰ চলাচলৰ পৰা আৰম্ভ কৰি সকলো ব্যাহত হৈ পৰিছে। বিদ্যুৎ সেৱা বৰ্তমান ব্যাহত হৈ পৰিছে। বহিঃবিশ্বৰে যোগাযোগ যেন সম্পূৰ্ণৰূপে এই মুহূৰ্তত বিঘ্নিত হৈছে উৰিষ্যা আৰু পশ্চিমবংগত, যাৰ বাবে উৰিষ্যাৰ সকলো শিক্ষানুষ্ঠান, পশ্চিমবংগৰ সকলো শিক্ষানুষ্ঠান, কাৰ্যালয় দুদিনৰ বাবে বন্ধ ঘোষণা কৰা হৈছে। জনজীৱন সম্পূৰ্ণৰূপে স্থবিৰ হৈ পৰা পৰিলক্ষিত হৈছে। উদ্ধাৰ অভিযান চলাই থকা হৈছে। বিপদগ্ৰস্ত লোকসকলক উদ্ধাৰ কৰি আছে উদ্ধাৰকাৰী দলসমূহে। বিভিন্ন বাহিনী মোতায়েন কৰা হৈছে। এয়া চাওক ডেনাৰ সংহাৰ কেনেদৰে কাল ৰূপ ধাৰণ কৰিছে, এক প্ৰকাৰ ৰণচন্দী ৰূপ ধাৰণ কৰিছে বতৰে, প্ৰকৃতিয়ে, আৰু এফালৰ পৰা যেন বতাহে ঢাহি মুহি নিছে। এয়া চাওক প্ৰচণ্ড কোপ, বতাহৰ কোবাল গতি, কোবাল সোঁত, আৰু একেদৰে মুখলধাৰ বৰষুণ অব্যাহত আছে। ধুমুহা বৰষুণে বিপৰ্যস্ত কৰি তুলিছে পশ্চিমবংগ আৰু কলকাতাৰ, পশ্চিমবংগ আৰু লগতে উৰিষ্যাৰ জনজীৱন। আমি আপোনালোকক জনাম কি কি খবৰ এই মুহূৰ্তত আহিছে, ধুমুহাৰ ক'ত কেনেদৰে প্ৰভাৱ পৰিছে, অসমত ইয়াৰ প্ৰভাৱ কেনেকুৱা হৈ আছে বৰ্তমান, সেই কথাখিনিও আপোনালোকক জনাম। 110 কিলোমিটাৰ বেগেৰে বৃহস্পতিবাৰে নিশাৰ ভাগত খুন্দা মাৰিছে উৰিষ্যাৰ উপকূলত প্ৰচণ্ড ডেনা ঘূৰ্ণী বতাহে। উপকূলীয় জিলাসমূহৰ লগতে পশ্চিমবংগৰ কিছু কিছু অংশত প্ৰচণ্ড বৰষুণ আৰু ধুমুহা এতিয়াও অব্যাহত আছে। এনেদৰে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ তথ্য অনুসৰি ধমৰা জিলাৰ পৰা প্ৰায় 20 কিলোমিটাৰ উত্তৰত আছে ডেনা। উত্তৰ উৰিষ্যাৰ মাজেৰে পশ্চিম উত্তৰ পশ্চিম দিশলৈ গতি কৰি আজি বিয়লিৰ ভাগত সাগৰীয় ঘূৰ্ণী ডেনাৰ প্ৰকোপ বা প্ৰভাৱ ক্ৰমান্বয়ে হ্ৰাস পোৱাৰ সম্ভাৱনাৰ কথা ব্যক্ত কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই। ইপিনে দুয়োখন ৰাজ্যত সকলো শিক্ষানুষ্ঠান বন্ধৰ কথা ঘোষণা কৰিছে। বিশেষকৈ উৰিষ্যাৰ 14খন জিলাৰ পৰা 10 লাখ লোকক স্থানান্তৰ কৰা হৈছে নিৰাপদ স্থানলৈ। উৰিষ্যাৰ মুখ্যমন্ত্ৰী মোহন চৰণ মাঝিয়ে প্ৰতি মুহূৰ্ততে পৰিস্থিতিৰ বুজ লৈছে। এখনৰ পিছত আনখন বৈঠকত মিলিত হৈ পৰিস্থিতি কেনেদৰে চম্ভালিব পৰা যায় সেই সন্দৰ্ভত বৰ্তমান পৰ্যবেক্ষণ কৰি আছে। উৰিষ্যাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে উদ্ধাৰকাৰী দলসমূহক নিৰ্দেশ দিছে যাতে উদ্ধাৰ কাৰ্যত কোনো ধৰণৰ সুৰুঙা নৰয়, আশ্ৰয় শিবিৰসমূহত যাতে খাদ্য সংকট, পানীৰ সংকট নহয়, পৰ্যাপ্ত খাদ্য পানী মজুত কৰি ৰখা হৈছে, ঔষধৰ ব্যৱস্থা কৰা হৈছে, যিসকল গৰ্ভৱতী মহিলা, যিসকল প্ৰসূতি সন্তান প্ৰসৱৰ সময় তেওঁলোকক হস্পিটেলৰ কাষতে ৰখা হৈছে যাতে প্ৰয়োজনত তেওঁলোকক হস্পিটেলত ভৰ্তি কৰাব পৰা যায়, সকলোখিনি বৰ্তমান সুব্যৱস্থা কৰা হৈছে দুৰ্গতসকলক সহায় কৰিবৰ বাবে চৰকাৰ প্ৰশাসনৰ তৰফৰ পৰা। 1999 চনত বিভীষিকাৰ সৃষ্টি কৰা যি ধুমুহা উৰিষ্যাকে ধৰি বিভিন্ন স্থানত ধ্বংসলীলা তাণ্ডৱলীলা চলোৱা সেই বিভীষিকাময় ছবি আজি উৰিষ্যাবাসীয়ে মনত পেলাইছে। 1999 চনত হোৱা বিধ্বংসী ধুমুহাই চাৰখাৰ কৰি পেলাইছিল উৰিষ্যা। সেই ধুমুহাত প্ৰায় 9,000ৰো অধিক লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছিল, এক কলা অধ্যায় উৰিষ্যাৰ এই প্ৰাকৃতিক দুৰ্যোগৰ। ঠিক তেনেদৰে এই ডেনাৰ সংহাৰক লৈ যথেষ্ট আতংকিত হৈ আছে উৰিষ্যাৰ জনতা, আৰু উৰিষ্যাৰ জনতাক পৰ্যাপ্ত সকলো সহায় সহযোগিতা আগবঢ়াবলৈ সষ্টম হৈ আছে উৰিষ্যা চৰকাৰ। পশ্চিমবংগতো সমান্তৰালকৈ সকলো তৎপৰতা গ্ৰহণ কৰা হৈছে। এতিয়ালৈকে 159,837 লোকক স্থানান্তৰ কৰা হৈছে। 83,537 লোকক সাহায্য শিবিৰলৈ স্থানান্তৰ কৰা হৈছে। লগতে 3 লাখ লোকক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰিছে শেহতীয়াকৈ উৰিষ্যা চৰকাৰে। শীঘ্ৰেই আন 3,72,000 লোককো বৰ্তমান উদ্ধাৰ অভিযান চলাই আছে। ইফালে ঘৰচীয়া জন্তু উদ্ধাৰৰ বাবে গঠন কৰা হৈছে 58টা দল, 19 NDRF, 51 ODRFৰ লগতে 222 অগ্নি নিৰ্পাপক বাহিনীৰ দল মজুত কৰি ৰখা হৈছে, মোতায়েন কৰা হৈছে। 158 প্লাটুন আৰু আৰক্ষী বাহিনী উদ্ধাৰ অভিযানত নিয়োগ কৰা হৈছে। যিকোনো পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ সাজু থকাৰ কথা উৰিষ্যাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে সদৰি কৰিছে।
ইফালে ইফালে যদি চোৱা হয় আন এক খবৰ কেৱল উৰিষ্যা পশ্চিমবংগতে নহয় উৰিষ্যা পশ্চিমবংগতে নহয় আনকি ইয়াৰ প্ৰভাৱ পৰিলক্ষিত হৈছে ঝাৰখণ্ডত ঝাৰখণ্ডত বিশেষকৈ কিছু কিছু ঠাইত প্ৰবল বৰষুণৰ সম্ভাৱনা কথা ব্যক্ত কৰা হৈছে আজিৰে পৰা পশ্চিম সিংভূম চেৰাইকেলা খাৰসুৱান আৰু পূব সিংভূম জিলাকে ধৰি কালহান অঞ্চলত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে ঝাৰখণ্ডৰ কিছু কিছু জিলাত শিক্ষানুষ্ঠান বন্ধ ৰখাৰ নিৰ্দেশনা জাৰি কৰা হৈছে ইফালে এই সময়ছোৱাত ৰেলৰ যাত্ৰা প্ৰায় 4 শতাধিক ৰেলৰ যাত্ৰা বাতিল কৰা হৈছে উৰিষ্যা কলকাতাৰ মাজেৰে অহা যোৱা কৰা এই 4 শতাধিক ৰেলৰ যাত্ৰা বাতিল কৰা হৈছে 15 ঘণ্টাৰ বাবে বিমান সেৱা বাতিল কৰা হৈছে যিকোনো বিমানৰ উৰণ অৱতৰণ কলকাতা আৰু ভুৱনেশ্বৰ বিমানবন্দৰত বিমানবন্দৰ বন্ধ ৰখা হৈছে গতিকে এনেকুৱা এটা পৰিস্থিতি কিন্তু বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে যে আজি বিয়লিৰ ভাগত ক্ৰমাৎ ডেনাৰ প্ৰকোপ হ্ৰাস পাই আহিব ডেনাৰ সংহাৰলীলা লাহে লাহে কমি আহিব সেই কথা ব্যক্ত কৰিছে আৰু সেই সময়খিনিলৈ সকলোৱে অপেক্ষা কৰি আছে এইখিনি মুহূৰ্তত অসমত কেনেকুৱা হ'ব প্ৰভাৱ সেইখিনি কথাও আমি আপোনালোকক জনাম অসমত লাহে লাহে ডেনা দুৰ্বল হৈ পৰাৰ কথা ইতিমধ্যেই বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে বৰ্জাস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই এই তথ্য প্ৰকাশ কৰিছে যে অসমত লাহে লাহে ডেনাৰ প্ৰকোপ কমি আহিছে ডেনা দুৰ্বল হৈ পৰিছে বাংলাদেশৰ আকাশত ডেনা প্ৰৱেশ কৰাৰ লগে লগে অসমত ইয়াৰ প্ৰভাৱ ক্ৰমান্বয়ে কমি আহিছে আজি শুকুৰবাৰে দেখিবলৈ পোৱা হৈছে মুখলধাৰ বৰষুণ ঠায়ে ঠায়ে আছিল নিশাও মুখলধাৰ বৰষুণ পুৱাৰ ভাগত কিনকিনীয়া ঠায়ে ঠায়ে মজলীয়া বৰষুণ পাতলীয়া বৰষুণ দি আছিল যদিও আজি শুকুৰবাৰে ক্ৰমাৎ দিনৰ ভাগলৈ বিয়লিৰ ভাগলৈ বতৰ ফৰকাল হ'ব বুলি আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে যদিও নামনি অসমত ডেনাৰ প্ৰকোপৰ প্ৰতি লক্ষ্য ৰাখি নামনি অসমৰ কেইবাখনো জিলাত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছিল নামনি অসমৰ বিশেষকৈ কোকৰাঝাৰ ধুবুৰী গোৱালপাৰা বাক্সা এইসমূহ জিলাত হালধীয়া সতৰ্কতা জাৰি কৰিছিল বতৰ বিজ্ঞান কেন্দ্ৰই গোৱালপাৰা জিলাত বৃহস্পতিবাৰৰ পৰা বৰষুণ দি আছিল পাতল বতাহ দি থকা পৰিলক্ষিত হৈছিল একেদৰে কোকৰাঝাৰ ধুবুৰী মানকাছৰ এই জিলাসমূহতো য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে ডেনাৰ সংহাৰৰ প্ৰতি লক্ষ্য ৰাখি অসমত বৰ্তমান দুৰ্বল হৈছে ঘূৰ্ণী যে পশ্চিমবংগৰ পৰা উৰিষ্যালৈ বংগোপসাগৰৰ সাগৰীয় উপকূলত সৃষ্টি হোৱা দানা নামৰ এই সামুদ্ৰিক ধুমুহাই বুধবাৰৰ পৰাই ইতিমধ্যে আৰম্ভ কৰিছিল সংহাৰী ৰূপ বিধ্বংসী ৰূপ ধাৰণ কৰিছিল যাৰ ফলত দেশৰ বিভিন্ন প্ৰান্তৰ পৰা অহা যোৱা কৰা 5 শতাধিক ৰেলৰ যাত্ৰা বাতিল কৰা হৈছে এই সময়ছোৱাত দানাৰ এই সামুদ্ৰিক ধুমুহাই সাগৰীয় উপকূলত এনেদৰে ধুমুহা তাণ্ডৱলীলা চলাই আছে বিশেষকৈ বৃহস্পতিবাৰে পশ্চিমবংগ আৰু উৰিষ্যাৰ সাগৰীয় উপকূলত ধুমুহাজাকে নিশাৰ ভাগত আঘাত হানিছে 110ৰ পৰা 120 কিলোমিটাৰ বেগত ধুমুহা প্ৰৱেশ কৰিছে আনহাতে ঠাই বিশেষে ধুমুহাজাকৰ গতিবেগ অৰ্থাৎ ভৌগোলিক অৱস্থান বিশেষে প্ৰতি ঘণ্টাত 70ৰ পৰা 80 কিলোমিটাৰ হৈছে ক'ৰবাত 50ৰ পৰা 70 কিলোমিটাৰ আৰু ক'ৰবাত 30ৰ পৰা 50 কিলোমিটাৰ গতিবেগেৰে যাত্ৰা কৰি আছে বৰ্তমান দানাই ইফালে বতৰ বিজ্ঞান বিভাগে সদৰি কৰা তথ্য অনুসৰি উৰিষ্যাৰ পৰা বাংলাদেশ অভিমুখে গতি কৰিবলগীয়া এই ধুমুহাজাকৰ প্ৰভাৱ ইতিমধ্যেই দক্ষিণবংগকে ধৰি ইয়াৰ সমীপৱৰ্তী অঞ্চলসমূহত পৰা বুলি জানিব পৰা হৈছে ইফালে বৰ্জাস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সামগ্ৰিক ধুমুহা দানাৰ প্ৰভাৱত অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যৰ আকাশ বুধবাৰৰ পৰা ডাৱৰীয়া হৈ থকাৰ কথা সদৰি কৰিছে বৃহস্পতিবাৰৰ নিশালৈকে সকলো ঠাইতে অলপ পাতলীয়া বৰষুণ হৈ আছে অৱশ্যে বাংলাদেশৰ আকাশত সোমোৱাৰ পূৰ্বে ঘূৰ্ণী বতাহজাকৰ গতিবেগ ক্ৰমাৎ কমি আহিছে আৰু ক্ৰমাৎ দুৰ্বল হৈ পৰিছে অসমত বৰ্তমান ঘূৰ্ণী দানাৰ প্ৰভাৱ বৰ্জাস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ মতে ইতিমধ্যে আন্দামান সাগৰত সৃষ্টি হোৱা ঘূৰ্ণী বতাহৰ কোনো প্ৰভাৱ অসমত নপৰে বুলি উল্লেখ কৰা হৈছে সাগৰীয় ঘূৰ্ণীজাক দুৰ্বল হৈ পৰাৰ বাবে শুকুৰবাৰৰ পৰা অসমৰ আকাশ আৰু ডাৱৰ আঁতৰি যাব আৰু লাহে লাহে বতৰ ফৰকাল হৈ পৰিব বুলিও বৰ্জাস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে এনেদৰে উৰিষ্যা পশ্চিমবংগত তাণ্ডৱলীলা চলাই আছে যদিও অসমৰ বাবে বৰ বিশেষ চিন্তাৰ এতিয়া কাৰণ নাই ক্ৰমাৎ দুৰ্বল হৈ আহিছে আৰু আজি বিয়লিৰ ভাগত আকাশ ফৰকাল হৈ পৰিব বতৰ প্ৰতিকূলৰ পৰা অনুকূল হ'ব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে পশ্চিমবংগৰ কেইবাখনো জিলাত ইয়াৰ বাৰুকৈ প্ৰভাৱ পৰিছে বিশেষকৈ দক্ষিণ 24 পৰগনা উত্তৰ 24 পৰগনা পূব মেদিনীপুৰ পশ্চিম মেদিনীপুৰ ঝাৰগ্ৰাম বাংকুৰা হুগলি হাওৰা আৰু কলকাতাকে ধৰি 7খন জিলাৰ শিক্ষানুষ্ঠান বন্ধ কৰা হৈছে 26 অক্টোবৰ অৰ্থাৎ কাইলৈকে
বন্ধ থাকিব এই জিলাসমূহৰ শিক্ষানুষ্ঠানসমূহ উদ্ধাৰ অভিযান চলাই আছে যত ধ্বংসলীলা চলাইছে বাটপথ গছগছনিৰে এই মুহূৰ্তত ব্যাহত হৈ পৰিছে যাতায়াত সেই গছগছনিসমূহ মুকলি কৰাৰ চেষ্টা বৰ্তমান প্ৰশাসনৰ লোকে চলাই আছে মুঠৰ ওপৰত উৰিষ্যা আৰু কলকাতাৰ উপকূলীয় অঞ্চলসমূহত এতিয়াও দানাই সংহাৰী ৰূপ অব্যাহত আছে ধ্বংসলীলা অব্যাহত আছে অৱশ্যে ভাল খবৰ যে এই মুহূৰ্তলৈকে কোনো লোকৰ হতাহতৰ খবৰ অহা নাই আৰু যাতে কোনো ধনজনৰ ক্ষতি নহয় হানি বিঘিনি নহয় তাৰ প্ৰতি পশ্চিমবংগ চৰকাৰ আৰু উৰিষ্যা চৰকাৰে যথেষ্ট গুৰুত্ব আৰোপ কৰাৰ খবৰ আহি আছে এয়া আছিল এইখিনি মুহূৰ্তৰ আপডেট দানা সন্দৰ্ভত আমি পৰৱৰ্তী সময়ত আৰু অধিক খবৰ আগবঢ়াম ধন্যবাদ